Hello students, welcome to ByMaths channel. আজি আমি দশম শ্ৰেণী গণিতৰ পৃষ্ঠকালি আৰু আয়তনৰ অনুশীলনী 13.2 কুৱেশ্যন নম্বৰ 7 সমাধান কৰিম। ইয়াতে কৈছে যে এটা 60 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ অৰ্ধগোলকৰ ওপৰত এটা 120 সেন্টিমিটাৰ ওখ আৰু 60 সেন্টিমিটাৰ ভূমি ব্যাসাৰ্ধৰ বিশিষ্ট লম্বীয় বৃত্তাকাৰ শংকু থিয় হৈ থকাকৈ গঠিত এটা গোটা বস্তু থিয়কৈ এটা পানী ভৰ্তি লম্বীয় বৃত্তাকাৰ বেলুনৰ তল স্পৰ্শ কৰাকৈ প্ৰতিষ্ঠা কৰা হৈছে। বেলুনত থকা অৱশিষ্ট পানীৰ আয়তন নিৰ্ণয় কৰা যদি বেলুনৰ ব্যাসাৰ্ধ 60 সেন্টিমিটাৰ আৰু উচ্চতা 180 সেন্টিমিটাৰ। সো বলা আমি এই কোৱেশ্যনটোৰ সমাধান কৰোঁ। গিভেন দিয়া আছে বেলুনৰ ব্যাসাৰ্ধ শংকুৰ ব্যাসাৰ্ধ আৰু অৰ্ধগোলকৰ ব্যাসাৰ্ধ সমান 60 সেন্টিমিটাৰ। সো আমি ইয়াক ব্যাসাৰ্ধ বুলি ক'ম। ব্যাসাৰ্ধ আর 60 সেন্টিমিটার। বেলুন বা চুঙার উচ্চতা ক্যাপিটাল এইচ বুলি ক'লোঁ। তো দিয়া আছে 180 লিখি ল'লোঁ। আমাক লাগে শংকুৰ উচ্চতা। স্মল এইচ 180 মাইনাস অর্ধগোলকের উচ্চতা 60, কারণ ব্যাসার্ধটাই তার উচ্চতা হয়। তো ওলাই যাব 120 সেন্টিমিটার। ঠিক আছে, তো এইখিনি আমি পাই গ'লোঁ। এতিয়া আমাক লাগে যে বেলুনৰ ভিতৰত এই গোটা বস্তুখিনি যেতিয়া আমি সোমাই দিম তেতিয়া পানী কিমানখিনি ওলাই পৰিলে আৰু কিছু অংশ পানী থাকিলে সেই পানীখিনিৰ আয়তন কিমান হ'ব। তো আমি লিখিম অৱশিষ্ট পানীৰ আয়তন সমান সমান কি কৰিব লাগিব, বেলুনৰ আয়তনৰ পৰা গোটা আকৃতিৰ আয়তন মাইনাছ কৰিব লাগিব। বেলুনৰ আয়তন মাইনাছ গোটা আকৃতিৰ আয়তন। বেলুনৰ আয়তনৰ সূত্ৰ কি? পাই আর স্কয়ার এইচ। যেহেতু বেলুনৰ উচ্চতা ক্যাপিটাল এইচ বুলি ধৰি লৈছোঁ, গতিকে ক্যাপিটাল এইচ লিখিলোঁ মাইনাছ গোটা আকৃতিৰ আয়তনত আমি দুটা প্লাছ কৰিব লাগিব। গোটা আকৃতিৰ আয়তনত আমি কিহৰ আয়তন প্লাছ কৰিব লাগিব? শংকুৰ আয়তন প্লাছ অৰ্ধগোলকৰ আয়তন। পাই আর স্কয়ার এইচ মাইনাস শংকুর আয়তন 1/3 পাই আর স্কয়ার স্মল এইচ, কারণ শংকুর উচ্চতাটাক আমি স্মল এইচেৰে বুজাইছোঁ। এইটো মাইনাছ উঠাই দিলে ব্ৰেকেট উঠাই দিলে মাইনাছ হৈ যাব। মাইনাছ অৰ্ধগোলকৰ আয়তন। অৰ্ধগোলকৰ আয়তন কি আছিলে? 2/3 পাই আর কিউব। ইয়াৰে পৰা পাই আৰু আর স্কয়াৰ কমন লৈছোঁ। ইয়াতে থাকিল এইচ মাইনাছ 1/3 স্মল এইচ মাইনাছ 2/3 আর। পাই আর স্কয়ার এইচৰ মান 180 মাইনাছ 1/3 স্মল এইচ 120 2/3 আর 60। তোমালোকে চাই ল'বা, মই এইখিনি লিখি লৈছোঁ। প্ৰথমে কি কৰিছোঁ, পাইৰ মান বহাই দিছোঁ 22/7। 22/7 পাইৰ মান বহাইছোঁ আৰু বৰ্গ কৰিছোঁ 3600 হ'ব, কাৰণ 60 স্কয়াৰ কৰিলে 3600 হয়। তাৰপিছত এইফালে 3 দি 120 কাটিছোঁ 4 বাৰ, 40 বাৰ হ'ব, এইটো শূন্য উঠাই দিলে। আৰু 2/3 3 দি 60 কাটিছোঁ 20 বাৰ, চ' 22 জাৰ 40 আৰু ইয়াতে 40 আছিলে, 40 আৰু 40 কিমান হৈ যায় 80। চ' 180ৰ পৰা 80 মাইনাছ কৰিলে 100 হয়। এতিয়া এইখিনি পূৰণ কৰিব লাগিব, হাতেৰে হৰণ কৰিব। তাৰ কাৰণে 36 আৰু 22 পূৰণ কৰিম। 6 2 গুণ 12 হাতত থাকিলে 1, 3 2 গুণ 6 1 7, 6 2 গুণ 12 হাতত থাকিলে 1, 3 2 গুণ 6 1 7। চ' এটা হৈ যাব 2, 7 2 মানে 9 আৰু 7 9 2 1 2 3 4, 4টা শূন্য বহাব লাগিব ডিভাইডেড বাই 7। চ' এইখিনি আমি মাল্টিপ্লাই কৰি চাওঁ। এতিয়া আমি 792 ইয়াক আমি হৰণ কৰিম হাতেৰে, অৰ্থাৎ ইয়াতে আছে আমাৰ 79,20,000ক 7ৰে ডিভাইড কৰিম। 7920000 আমি 7ৰে ডিভাইড কৰি দিম। প্ৰথমে যাব ইয়াতে একবাৰ আৰু ইয়াতে একবাৰ, 77 আহিল। 9ৰ পৰা 7 গ'লে হ'ব তোমাৰ 2 আৰু ইয়াতে আহিব 2 ডাউন কৰিলোঁ। চ' ইয়াতে আকৌ যাব 3 বাৰ, 3 7 গুণ 21 থাকিলে ইয়াতে 1, এই শূন্য নমাই আনিলোঁ 10 যাব একবাৰ, 7 লিখিলোঁ
তো ইয়াতে হ'ব 3 এইটো শূন্য নমাই আনিলোঁ 30 হ'ল ইয়াতে যাব আকৌ 4 বাৰ 4 7 গুণ 28 থাকিলে 2 এইটো শূন্য নমাই আনিলোঁ 0 হৈ গ'ল 20 মাজত যাব তোমাৰ 3 বাৰ নাযায় 2 বাৰ যাব 7 2 গুণ 14 আকৌ ইয়াৰ পৰা 10 পৰা 4 গ'লে 6 এটা আহি গ'ল 60 60 মাজত যাব 8 বাৰ 7 8 গুণ 56 থাকিলে 4 4 থাকিলে এইটো শূন্য ইয়াতে নমাই আনিছিলোঁ গতিকে ইয়াতে দশমিক দিব লাগিব দশমিক দিলোঁ 40 মাজত যাব 5 বাৰ 5 7 গুণ 35 থাকিলে 5 50 ইয়াতে যাব 7 বাৰ 7 7 গুণ 49 তো এইখিনিলৈকে থাকক সো আমি ইয়াতে হৰণ কৰাৰ পিছত কিমান মান পালোঁ 1131428.57 একক কি হ'ব যেহেতু আয়তন ওলাইছোঁ গতিকে সেন্টিমিটার কিউব সেন্টিমিটারক যদি মিটাৰলৈ নিওঁ সেন্টিমিটার কিউব আমি কি জানো যে 1 মিটার 100 সেন্টিমিটার ইকুয়াল টু 1 মিটার 1 মিটার কিউব বা 100 এতিয়া যদি দুয়োফালে ঘন কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব 4টা 6টা শূন্য হ'ব নহয় জানো সেন্টিমিটার কিউব ইকুয়াল টু 1 মিটার কিউব হ'ব অৰ্থাৎ ইয়াক যদি আমি মিটার কিউবত নিব খোজো তেতিয়াহ'লে একৰ লগত 6টা শূন্যৰে হৰণ কৰিব লাগিব 3 4 5 6 তো 6টা শূন্য থকা কোনো একৰ লগত 6টা শূন্যৰে হৰণ কৰা মানে দশমিক ইয়াৰ পৰা 6 গ'লে আগুৱাই আহিব 1 2 3 4 5 6 অৰ্থাৎ আমাৰ ৰিজাল্ট আহিব 1.131 আৰু লিখিব নালাগে দশমিকৰ পিছত 3 গড় দিলে সাফিচিয়েন্ট ইমান মিটাৰ কিউব এইটো হ'ল এনসাৰ আশা কৰিছোঁ তোমালোকে বুজি পাইছা আকৌ একবাৰ দেখাই দিছোঁ প্ৰথমৰ পৰা চাই লোৱা প্ৰথমে আমাক কি দিয়া আছিলে যে বেখাৰ্ধ গোটেইকেইটাৰ বেখাৰ্ধ সমান 60 তাৰপিছত বেলুন বা চুঙাৰ উচ্চতা দিয়া আছিলে 180 ইয়াৰ পৰা আমি শংকুৰ উচ্চতাটো ৰাখি লৈছোঁ কিমান যে অৰ্ধগোলকৰ উচ্চতা মাইনাছ কৰিব লাগে অৰ্ধগোলকৰ উচ্চতা 60 হয় তো মাইনাছ কৰিলে হ'ব 120 তাৰপিছত আমাক লাগে যে অৱশিষ্ট পানীৰ আয়তন তাৰ কাৰণে কি কৰিব লাগিব চুঙাৰ আয়তনৰ পৰা